দলংগৰ স্কুলত ডিম্পুদা আহিব তো যাব ওলাইছো, বাহিৰত বৰষুণো দি আছে, তো আৰু আমাৰ দুৰ্ণ ভাইৰ লগত যাব, যাম যদি মানে দেখাব পাৰো তো আৰু দেখাম যিমানটো মানে মোৰ কেমেৰাত, তো তাত গৈ পেলাই কি হয় দেখাম আৰু আপোনালোকক। হেই গাইজ, ফাইনেলি আহি পালোঁ আমি ইয়াত, ইফালে আমাৰ ভাস্কৰা ৰখি আছোঁ চবেই ডিম্পুৰা আহিবৰ কাৰণে, ইফালে আদৰিবলৈ গেটৰ ওচৰত চবেই ৰখি আছে, তো আৰু বৰষুণো দিছে, চাওঁ কি হয়, অহাৰ লগালগি দেখাম আৰু আপোনালোকক, চাই থাকিব ভিডিঅ'। ফুডৰ ফেন্সক আপোনালোকে, বৰষুণ দি আছে বাট ইহঁতে ইয়াত ৰখি আছে আদৰিবলৈ, তো কেতিয়া আহে আৰু ন। এইখন মিউজিয়াম হেৰি মুকলি কৰিব আহিছিলে আপোনালোকে, দেখাই আছে ভালকৈ ধুনীয়াকৈ পুৰণা বস্তু ছবি ইয়াত হেৰি কৰিছে আৰু দেখাইছে, এফালে আপোনাৰ এফালে আদিবাসীসকলৰ ডুমৰ হেৰি চবতে দেখাইছে আৰু লগত আমি সকলৰ সানুমাৰটো লগ পালে। ভাল লাগিল আৰু নৰ্মেল হয় মানুহটো, ভাল লাগিল আৰু নেক্সট আহিব তেতিয়া লগ কৰিম যিমানটো পাৰো, মানে মেইনলি আৰু মোৰ বিলিভ হোৱা নাছিলে যে মোৰ ভিডিঅ'ত মোৰ কেমেৰাটাক দেখাব পাৰিম, তো দেখাব পাৰিলোঁ তাৰ কাৰণে মই সৌভাগ্যৱান মানিছোঁ নিজকে। ডিম্পুদাক লগ পাই বহুত ভাল লাগিল, ভাল লাগিল, ভাল লাগিল।